সো হেল্লো ভিউয়াৰ, স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টো লৈ। সো বন্ধুসকল, আজিৰ ভিডিঅ'টো হৈছে সো বন্ধুসকল কেনেকুৱা আপুনি ই-চালানখন চেক কৰিব পাৰে অনলাইনৰ মাধ্যমত। আপুনি চেক কিমান টকা আপুনি জৰিমনা দিব লাগিব সেইটো বিষয়ে আজিৰ ভিডিঅ'টোত আলোচনা কৰিম। সো বন্ধুসকল, কেনেকুৱা আপুনি ই-চালানখন পে কৰিব বা কেনেকুৱা আপুনি ই-চালানখন ডাউনলোড কৰিব, ৰিচিপ্টখন ডাউনলোড কৰিব, তাৰ বাবে আজিৰ ভিডিঅ'টো সম্পূৰ্ণ হোৱালৈকে চাই থাকক। সো বন্ধুসকল, ডেসক্রিপশন বক্সত দিয়া লিংকত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত যিকোনো এটা ব্রাউজাৰত ওপেন হৈ যাব। তাৰপিছত আপুনি ইয়াতে ফাৰ্ষ্টত আপুনি দেখিব চালান ডিটেইল, ভেহিকেল নাম্বাৰ, ডিএল নাম্বাৰ। সো বন্ধুসকল, যিখন আপোনাক ৰিচিপ্ট দিব সেই ৰিচিপ্টত আপোনাৰ চালান নাম্বাৰটো দিয়া থাকিব। আপুনি ইয়াত চালান নাম্বাৰটো বহুৱাই দিব। চালান নাম্বাৰটো বহুৱাৰ পিছত তলত দিয়া আছে কেপচা, ইয়াত আপুনি কেপচাটো বহুৱাই দিব। কেপচাৰটো বহুৱাৰ পিছত গেট ডিটেইলছত ক্লিক কৰিব। সো বন্ধুসকল, ইয়াৰ পিছত তলত আপোনাৰ ডিটেইলছ ওলাই গৈছে। ইয়াত আপোনাৰ নাম দি আছে, ইয়াত আপোনাৰ নাম দি আছে, ইয়াৰ পিছত আছে ডিএল নাম্বাৰ আপোনাৰ, ইয়াৰ পিছত আছে চালান নাম্বাৰ, ইয়াৰ পিছত আছে ষ্টেটাচ, ডেট, আপুনি চালান কোনটো ডেটত। সো হেলমেট নথকাৰ বাবদ 1000 টকা ফাইন মাৰিছিল। সো ইয়াত এমাউণ্ট আছে 1000 টকা। ইয়াৰ পিছত আছে ষ্টেটাচ, ষ্টেটাচটো পেণ্ডিঙত আছে কিয়নো পে কৰা নাই। ইয়াৰ পিছত আছে আপোনাৰ চালান পিন। সো বন্ধুসকল, চালান পিনটো কেনেকুৱা ডাউনলোড কৰিব ইয়াৰ বাবে আপুনি চালান পিনটোত ক্লিক কৰিব। চালান পিনটোত ক্লিক কৰাৰ পিছত আপোনাৰ চালানখন অট'মেটিক ডাউনলোড হৈ যাব। এইখন চালান ৰিচিপ্ট দেখিবলৈ পাব, এইখন আপুনি চাব পাৰে। ইয়াত আপোনাৰ সকলো ডিটেইলছ দি আছে, গাড়ীৰ RC-ৰ ফটো, বাৰকোড, আৰু যদি আপোনাৰ ফটো মাৰে তেন্তে আপোনাৰ গাড়ীখনৰ ফটো ইয়াত আহিব। সো ইয়াত আপোনাৰ সকলো ডিটেইলছ দি আছে, আপোনাৰ নাম, মোবাইল নাম্বাৰ, ক'ত আপোনাক পুলিচে ধৰিছে, কোনটো ঠাইত, সেইখিনি সকলো ডিটেইলছ লিখা আছে। সো বন্ধুসকল, আপুনি কেনেকুৱা পে কৰিব ইয়াৰ পৰা আপুনি পে কৰিব পাৰে অনলাইনৰ মাধ্যমত। ইয়াত পে'মেণ্ট লিখা আছে, ইয়াত আপুনি ক্লিক কৰিলে পে কৰিব পাৰে। বন্ধুসকল, যদি আপুনি অনলাইন পে কৰা নাই তেন্তে আপুনি চালান ৰিচিপ্টখন লৈ থানাত যোৱাৰ পিছত পুলিচে আপোনাৰ পৰা 1000 টকা জৰিমনা যিটো আছিল সেইটো অনলাইন পে কৰাৰ পিছত ৰিচিপ্ট এখন দিব। ইয়াৰ পিছত আপোনাৰ RC বা লাইচেন্সখন আপোনাৰ হাতত দি দিব। বন্ধুসকল, যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।